কোন হব অসম সাহিত্য সভার নতুন সভাপতি? কোন কোন সাহিত্যিকে মন মেলিছে সাহিত্য সভার সভাপতি হবলৈ? ডক্টর মালিনী গোস্বামী, হিতেশ ডেকা, জগদীশ পাটগিরি নে আন কোনোবা? অসম সাহিত্য সভার সেই গরিমা নোহোৱা হৈছে। তথাপিও অসম সাহিত্য সভা বুলি কলে এতিয়াও অসমীয়ার মনত বাজি উঠে সাহিত্যৰ এক মৃদু স্পন্দন। ইয়াতেই বলিবলৈ আৰম্ভ কৰিছে সাহিত্যৰ নির্বাচনী বঁটা। বর্তমানৰ সভাপতি সূৰ্য হাজৰিকাৰ কাৰ্যকাল অন্ত পৰিব অহা ফেব্ৰুৱাৰী মাহত। তাৰ পূৰ্বে অসম সাহিত্য সভাৰ নির্বাচন। 27 অক্টোবৰত ঠিক হ'ব সাহিত্য সভাৰ নির্বাচনৰ দিন। কিন্তু এইবাৰ সাহিত্য সভাৰ নির্বাচন পূৰ্বৰ দৰে নহ'ব, সাহিত্য সভাৰ নির্বাচন হ'ব পূৰ্বতকৈ পৃথক। অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি কোন হ'ব তাক লৈ এতিয়াৰে পৰা চলিছে জল্পনা কল্পনা। কিন্তু এইবাৰ অসম সাহিত্য সভাৰ সভাপতি নির্বাচনৰ ক্ষেত্ৰত থাকিব কিছু নতুনত্ব। অসম সাহিত্য সভাৰ পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ প্ৰাৰ্থী বাছনি কৰিবৰ বাবে গঠন কৰা হৈছে এখন উচ্চ পৰ্যায়ৰ কমিটি। উচ্চ পৰ্যায়ৰ কমিটিখনত আছে অসম সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা, উপসভাপতি, প্ৰধান সাধাৰণ সম্পাদক উপেন্দ্ৰজিৎ শৰ্মা, প্ৰাক্তন সভাপতি ডক্টৰ কুলধৰ শইকীয়া, প্ৰাক্তন উপসভাপতি মৃণালিনী দেৱী, সাহিত্য সভাৰ এগৰাকী সদস্য মহিয়ানৰ উপৰিও থাকিব এগৰাকী সাহিত্য চাৰ্যা। এই কমিটিখনে বাছনি কৰিব অসম সাহিত্য সভাৰ সভাপতি পদত কোনে কোনে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব তাৰ তালিকা। উচ্চ পৰ্যায়ৰ কমিটিখনে প্ৰস্তুত কৰিব নিৰ্বাচনত অৱতীৰ্ণ হ'বলগীয়া 5 জনীয়া এখন প্ৰাৰ্থীৰ তালিকা। এই তালিকাৰ ওপৰত ভিত্তি কৰি নিৰ্বাচন কমিটিয়ে শাখা আৰু জিলা সাহিত্য সভালৈ বেলত প্ৰেৰণ কৰিব আৰু সেই অনুসৰি সদস্যসকলে সভাপতি প্ৰাৰ্থীক নিৰ্বাচন কৰিব। এতিয়া প্ৰশ্ন হ'ল, উচ্চ পৰ্যায়ৰ কমিটিয়ে পেনেলত ৰাখিব কোন কোন সাহিত্যিকক? চৰ্চা চলি থকা অনুসৰি সভাপতি হোৱাৰ মত ডক্টৰ মালিনী গোস্বামীৰ, মন মিলিছে ডক্টৰ হিতেশ ডেকাই, ডক্টৰ জগদীশ পাটগিৰি, জয়ন্ত মাধৱ বৰা, বসন্ত গোস্বামীও আছে সভাপতিৰ দৌৰত। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল, সভাপতি পদৰ বাবে উচ্চ পৰ্যায়ৰ কমিটিয়ে পেনেলত যিসকল সাহিত্যিকৰ নাম অন্তৰ্ভুক্ত কৰিব তেওঁলোকে আবেদন কৰিব লাগিব। আবেদনকাৰীৰ যোগ্যতা নিৰ্ধাৰণ কৰিহে উচ্চ পৰ্যায়ৰ কমিটিয়ে পেনেল প্ৰস্তুত কৰিব। পেনেল যিয়ে নহওক, পদ্মনাথ গোহাঁই বৰুৱা, লীলা গগৈ, মহেশ্বৰ নেওগৰ দৰে মহান সাহিত্যিকে শুৱনি কৰা সাহিত্য সভাৰ আসনত অসমে সেই পৰ্যায়ৰ এগৰাকীক দেখা পাব নে 5খন গ্ৰন্থ আৰু সাংগঠনিক দক্ষতাৰে নিৰ্ণয় কৰা এগৰাকীক পাব অসমে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।